নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালে আছে। আজি মই ঘৰতে বনাব লৈছোঁ নেমু টেঙা আৰু মাছৰ জোল। মই লকচোন দেখাইছোঁ মইনো কেনেদৰে বনাইছোঁ। এনেদৰে কেতিয়াবা আপোনালোকক খাই চাবচোন, খাবলৈ বহুত সোৱাদ হয়। মাছখিনি ধুই মেলি বাতিটোতে থৈ ল'লোঁ। লগতে নিমখ, হালধি, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ দি পিনি এইখিনি ভালদৰে সানি ল'ম। এয়া সানি মেলি হৈ গ'ল মাছখিনি। আৰু প্লেট এখনতে পিঁয়াজ কাটি ল'লোঁ, লগতে নহৰু আদা এইখিনি গোটেইখিনি মই মিক্সিত পিচি আনোগৈ। মই এতিয়া গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই ইয়াত মাছখিনি ফ্ৰাই কৰি লৈছোঁ। মাছখিনি অকণমান দেৰি সিজাৰ পাছতে মই হেতাখন দি ইলুটি সিলুটি কৰি লৈছোঁ। আৰু এয়া মাছখিনি ফ্ৰাই কৰা হৈ গ'ল। এইখিনি মই কাঢ়ি লৈছোঁ। সেই একেখিনি তেলতে মই আলু ফ্ৰাই কৰি লৈছোঁ। আলুখিনি ফ্ৰাই কৰা হৈ গ'ল। এইখিনিও মই কাঢ়ি লৈছোঁ। এতিয়া মই নেমু পানী বনাই লৈছোঁ। এয়া নেমু, এইখিনি মই চেপি লৈছোঁ। মই ইয়াত বেছি নেমু লোৱা নাই, মই ইয়াত নেমু এটাই লৈছোঁ। এতিয়া মই প্লেট এখনে কাশ্মীৰী লাল মিৰ্চ পাউডাৰ, ডালচেনি, চব, জিৰা, হালধি, নিমখ, গৰম মছলা, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ লৈ লৈছোঁ। সেই একেখিনি তেলতে ডালচেনি, জিৰা, চব দি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছতে পিঁয়াজ, নহৰু, আদাখিনি ইয়াতে দি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছতে প্লেটত থকা মছলাখিনিও দি লৈছোঁ। এই মছলাখিনি দিয়াৰ পাছত ভালদৰে এইখিনি ভাজি ল'ম। এইখিনি অকণমান দেৰি ভজাৰ পাছতে ইয়াতে মই নেমু পানীখিনি দি লৈছোঁ। এইখিনি অকণমান দেৰি উতলাৰ পাছতে ফ্ৰাই কৰি লোৱা আলুখিনি ইয়াতে দি লৈছোঁ। লগতে ফ্ৰাই কৰি থৈ দিয়া মাছখিনি ইয়াতে দি লৈছোঁ। এতিয়া এইখিনি ঢাকনখন লগাই 10 মিনিটমান উতলিবলৈ দিম। এয়া 10 মিনিটমানৰ পাছত ঢাকনখন খুলি চাইছোঁ, এয়া হৈ গৈছে। এতিয়া মই ইয়াৰ ওপৰতে মান ধনিয়া অকণমান দি লৈছোঁ। এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।